Hello, Bondo. Welcome back to Digital Az Blog. Yeah, we say Sri Surya Pahar or Sri Surya Mandir. Pahar or main OTT. Aye, Guwahati bhitorte mane jabo lage. Iman andhar. Sona logo, moi kovole pahari isulo. Yate ekhon noka Bihar. Ekdom isposto mane ekdom iman safa pani to. Rakhoi sir, alop immunity system to bhala se more varo alop bea. Bottom on homer. ভাত খাইছে বহুত দিন ভাতো খাই আহা নাই ভালে আছে বড্ডু স্তূপ বিলাক আৰু বড্ডু স্তূপত কেইবাটাও চেন বনো তে বন্ধুসকল ওলালো এতিয়া যাব কাৰণে শ্রীসূর্য মহাপীঠস্থানলৈ আৰু আপোনালোকক শ্রীসূর্য মহাপীঠস্থানৰ গটেখিনি দৃশ্য আমি এবাৰ ভালকৈ আপোনালোকক দেখুৱাই দিম তো লগত থাকিব আৰু ভিডিওটো উপভোগ কৰিব তো বৰক ভিডিওটো আৰম্ভ কৰো শ্রীসূর্য পাহাৰত আৰু শ্রীসূর্য পাহাৰৰ কেইবাটাও দিক আছে প্ৰথমটো দিক হৈছে এটো এটা ধুনীয়া পিকনিক স্পট আৰু দ্বিতীয়তে হৈছে ইয়াত 99,999টা শিবলিংগ আছে এটো হৈছে এই শ্রীসূর্য পাহাৰখন তিনিটা ধৰ্মৰ মিলন হৈছিল আৰু ইয়াতে ধুনীয়া এখন পিকনিক স্পটো আছে সেইখন আমি আপোনালোকক দেখুৱাই দিম লগতে ইয়াত এটা বিষ্ণু যজ্ঞ সহ মেলার আয়োজন করা হয় এইটো 23 ফেব্রুয়ারির পর 3 মার্চলৈকে হব আপনাদের আহিলে দেখা পাব কিমান মানুষের সমাগম হয় আর কিমান মানুষ ইয়াতে আহে গতি আপনাদের যদি এই 23 ফেব্রুয়ারির পর 3 মার্চত ইয়াতে আহে তেনাহলে মেলাখন ভালকে উপভোগ করব পারবে সো আপনাদের ইয়াতে আহিব সকলে যদি মেলাখন চাওয়ার ইচ্ছা আছে বন্ধুসকল এতিয়া গৈ আছো মই আৰু ৰাকেশে সূৰ্য মন্দিৰখন দেখুৱাবৰ কাৰণে আপোনালোকক মেইনলি সূৰ্য মন্দিৰখন দেখুৱাবৰ কাৰণে গৈ আছো কাৰণ শ্ৰী সূৰ্য পাহাৰত আহি যদি আমি শ্ৰী সূৰ্য মন্দিৰখনে নেদেখাওঁ তেনে কেনেকুৱা কথা হয় আপোনালোকে ভাবি চাওক সো এতিয়া আপোনালোকক লৈ গৈ আছো সূৰ্য মন্দিৰখন দেখুৱাবৰ কাৰণে ইমান ধুনীয়াকৈ সাজিছোঁ নহয় সূৰ্য মন্দিৰখন মানে কি ক'ম আপোনালোকক দেখিলে আপোনালোকে ক'ব ৱাও কিমান ধুনীয়া লাগিছে সো বলক এতিয়া তাৰলৈকে যাওঁ আৰু আপোনালোকক দেখুৱাই দিওঁ সূৰ্য পাহাৰ অৰ সূৰ্য মন্দিৰ এয়া হৈছে শ্ৰী সূৰ্য পাহাৰৰ শ্ৰী সূৰ্য মন্দিৰ সূৰ্য মন্দিৰখন আমি আপোনালোকক সূৰ্য মন্দিৰৰ চাৰিওফালৰ দৃশ্যখিনি দেখুৱাই কিমান ধুনীয়া শ্ৰী সূৰ্য পাহাৰৰ সূৰ্য মন্দিৰটো আপোনালোকক মই দেখুৱাই আছোঁ আৰু ইয়াৰ চাওক শ্ৰী সূৰ্য পাহাৰৰ মেইন অতিথি সাধাৰণতে দেখা যায় মানে বান্দৰবিলাকে ইজনে সিজনৰ মানুহবিলাক বাছি দিয়ে আৰু সেইটো দেখিলে বিৰাট ভাল লাগে এতিয়া গৈ আছো আমি শ্রীসূর্য পাহাৰৰ যিটো আকাশী গংগা আছে আৰু লগতে 99,999টা য'ত শিৱলিংগ আছে সেই ঠাইখিনিলৈকে আমি গৈ আছো আৰু সেই ঠাইখিনি বহুত ধুনীয়া এখন প্লেচ তাতে গৈ আপোনালোকক সকলোখিনি আমি দেখুৱাই এইখিনি হৈছে দশভুজা বিষ্ণুৰ মূৰ্তিটো ৰখা আছে আৰু সেই শিলটোত মূৰ্তিটো বনোৱা আছে আৰু ইয়াতে মানে মেক্সিমাম শিৱলিংগ ইয়াতে বনোৱা এটা এৰিয়া য'ত মানে শিলেৰে ভৰ্তি আৰু ইয়াতে যথেষ্ট সংখ্যক শিৱলিংগ আছে এতিয়া কিছু শিৱলিংগ ইয়াতে আছে 99,999টা যিহেতু শিৱলিংগ আছে সেই গোটেইখিনি আমি আপোনালোকক দেখুৱাব নোৱাৰোঁ কাৰণ ইমান এৰিয়াৰ ভিতৰত এইটো আছে শ্রীসূর্য পাহাৰৰ যিমানখিনি এৰিয়া গোটেই এৰিয়াটো সেই শিৱলিংগবোৰ বনোৱা আছে গতিকে কিছু তাৰে কিছু অংশ আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম চ' আপোনালোকে ইয়াতে চাব যিখিনি ইয়াতে দিয়া আছে সেইখিনি আমি আপোনালোকক দেখুৱাই দিম হৈছে যিমান মানে ইয়াতে শিল আছে গোটেই শিলত এটা নহয় এটা শিৱলিংগ দিয়া আছে ইয়াক দ্বিতীয় কাশী বুলিও কোৱা হয় আৰু যথেষ্ট পৰিমাণৰ বাহিৰৰ পৰা ইয়াতে মানুহ আহে শ্রীসূর্য পাহাৰখনত আৰু শ্রীসূর্য পাহাৰৰ যিখিনি ঠাই সেইখিনি যথেষ্ট ধুনীয়া এখন ঠাই গৈ আছোঁ আমি আকাশী গংগাৰ ফালে মেইনলি আকাশী গংগাৰ পানী বোলে আকাশৰ পৰা আহে এয়া চাওক ইয়াতে লিখা আছে আকাশী গংগা বুলি আৰু এই পানী কেতিয়াও শুকাই নাযায় আৰু এই গুৱাহাটীৰ ভিতৰতে মানে যাব লাগে ইমান আন্ধাৰ মানে কি ক'ম আৰু এই আকাশী গংগাৰ পানীখিনি আচলতে শুকাই নাযায় কেতিয়াও এই পানীখিনি যেনেকুৱা আছে তেনেকুৱাই থাকে আৰু কোনোবাই যদি এই পানীখিনি লয় তথাপিও এই পানীখিনি কমি নাযায় ইমান চাফা পানীটো মানে সকলোৱে খাব পাৰে এই আকাশী গংগাৰ পানী এই কথা হ'ল মানে এই পানীটো ক'ৰ পৰা আহে কেনেকৈ আহে কোনেও নাজানে সো আপোনালোকে যদি কেতিয়াবা আহে শ্রীসূর্য পাহাৰলৈকে আপোনালোকে আকাশী গংগাটো নিশ্চয় চাই যাব আৰু ইয়াতে পানীখিনি কিন্তু কোনেও কেতিয়াও নিদিয়ে কাৰণ আপোনালোকে যে পানী উঠাই থাকে পানীখিনি নিজে নিজে মানে
যিখিনি আছিল সেইখিনি হৈ থাকে। খুব সাৱধানে ভৰিটো ৰাখিবলগা হয়, কাৰণ বিভিন্ন শিলত বা তেনেকুৱা ধৰণৰ ঠাইৰ শিৱলিংগবিলাক দিয়ে আছে। যদি শিৱলিংগত ভৰি ৰাখি আপোনালোকে কেতিয়া ফটো নুঠিব, কাৰণ শ্ৰীসূৰ্য পাহাৰখন যিহেতু 99,999 শিৱলিংগ আছে, ক'ত আছে আপোনালোকে অলপ চাই চিতি ফটোবিলাক উঠিব। আৰু কেতিয়াবা কেতিয়াবা দেখা যায় যে কিছুমান মানুহে ভুলতে এনেকুৱা ধৰণৰ কাম কৰি পেলায় যে শিৱলিংগবিলাক নেদেখাকৈ তেওঁলোকে ফটো শ্বুট কৰি দিয়ে। সেনেকুৱা কাম যাতে আপোনালোকে নকৰে তাৰ কাৰণে অলপ শ্ৰীসূৰ্য পাহাৰত আহিলে আপোনালোকে শিৱলিংগবিলাক চাইহে ফটো উঠে। আপোনালোকক মই ক'বলৈ পাহৰি গৈছিলোঁ, ইয়াতে এখন নৌকা বিহাৰো আছে য'ত মানে আপোনালোকে ইচ্ছা কৰিলে নৌকাত মানে আপোনালোকে পেডেল মাৰি মাৰি আপোনালোকে গোটেই এৰিয়াটো ঘূৰিব পাৰে, যিখিনি মানে পানী আছে। আৰু পানী নথকা ঠাইবিলাকে আপোনালোকে বাৰু খোজকাঢ়িয়ে ঘূৰিব লাগিব, কিন্তু বাকী য'ত নৌকা বিহাৰটো হৈ আছে তাতে যিখিনি এৰিয়া আছে আপোনালোকে পেডেল মাৰি মাৰি ঘূৰিব পাৰিব। আৰু গোটেই এৰিয়াটো ইয়াতে পানী আছে আৰু এইখিনিত আপোনালোকে নৌকা বিহাৰ মানে নৌকাত উঠি পেডেল মাৰি মাৰি ঘূৰিব পাৰিব। বৌদ্ধস্তূপ আছে আৰু এইফালেও আছে বৌদ্ধস্তূপ, এয়া চাওক বৰ্ডখন দিয়া আছে আৰু এইফালে যাম এতিয়া বৌদ্ধস্তূপৰ ফালে। ৰাকেশৰ অলপ ইমিউনিটি চিষ্টেমটো ভাল আছে, মোৰ বাৰু অলপ বেয়া বৰ্তমান সময়ত। সেইটো সঁচা কথা, মই ভাত খোৱাই অহাৰ কাৰণে অলপ ভাগৰটো বেছি লাগি আছে। এইফালে আছে বৌদ্ধ স্তূপবিলাক আৰু বৌদ্ধ স্তূপত কেইবাটাও চেইন বনোৱা আছে আৰু সেই সময়ত শুনামতে ৰাণীসকলৰ আশা পূৰ্ণ কৰিবৰ কাৰণে এই চেইনবিলাক বনোৱা হৈছে। ঠিক আছে, আপোনালোকক দেখুৱাই দিব চেইনকেইটা আৰু লগতে গোটেইখিনি এৰিয়াতে ইয়াতে শিলেৰে কিহেৰে কাটিছে এইটো সেই সময়ত তেওঁলোকৰ সময়ৰ পৰা শিল শিলেৰে কাটিছিল নেকি, যে আমি দেখা পাওঁ যে শিল অলপ মানে যে মানে জোঙা কৰি কেনে বাচ কাটি কাটি দিছে এতিয়া সময়টো হৈছে মোটামুটি 5টামান বাজিছে। চ' এতিয়া বাহিৰৰ যিখিনি পিকনিকৰ পৰিৱেশ সেইখিনি আপোনালোকক দেখুৱাই দিম। বছৰৰ যিকোনো দিনত আপোনালোকে শ্ৰীসূৰ্য মন্দিৰত আহোঁ যথেষ্ট সংখ্যক মানুহৰ ভিৰ হৈ থাকে, কাৰণ শ্ৰীসূৰ্য পাহাৰখন লোকেশ্যন বহুত ভাল আৰু আপোনালোকে যদি পিকনিক খাবলৈ আহে তেনেহ'লে এই ঠাইত আপোনালোকে চইচ কৰিব, বহুত ভাল এখন ঠাই আৰু বিশাল এটা এৰিয়া, আপোনালোকে পিকনিকৰ লগলে নিজে ঘূৰিব পাৰিব। আপোনালোকে ক'ৰ পৰা আহিছে? আমি দুধনৈপৰা চুবিছৰ পৰা আহিছোঁ। দুধনৈপৰা আহিছে ন, কেনে লাগিল আপোনালোকৰ ইয়াতে আহি? ভাল লাগিছে, বহুত ভাল লাগিছে। স্কুলৰ পৰা আহিছে নেকি আপোনালোকে? নহয় নহয়, পোষ্ট অফিচৰ পৰা। পোষ্ট অফিচৰ পৰা আহিছে, নিশ্চয় নিশ্চয়। আপোনালোকৰতো আহি বহুত ভাল লাগিছে ন? বহুত ভাল লাগিছে। ঠাইখিনি কেনেকুৱা লাগিছে আপোনালোকৰ? ভাল লাগিছে, আমিতো বছৰে আহি থাকোঁ ইয়াতে, পূজা হ'ব আৰু আগন্তুকটো আমাৰ মেলা আহি আছে, তেতিয়া আহিব না আপোনালোক? আহিম আহিম। এতিয়া বন্ধুসকল, আমি স্কুলীয়া ল'ৰা ছোৱালীৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম, তেওঁলোকে ক'ৰ পৰা আহিছে, ঠাইখিনি তেওঁলোকক কেনেকুৱা লাগিছে, একদম মজা লাগছে না? দেখিলোঁ তাতে যাই আৰু বহুত বস্তু দেখিলোঁ। বন্ধুসকল, আপোনালোকক আমি শ্ৰীসূৰ্য পাহাৰৰ যিখিনি দৃশ্য গোটেইখিনি প্ৰায় দেখুৱালোঁ আৰু আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিল আমাক কমেণ্ট কৰি নিশ্চয় জনাব। আৰু আপোনালোকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব, লগতে আমাৰ ফেচবুক পেজটো আপোনালোকে ফ'ল' আৰু বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব। তো আজিৰ কাৰণে বাই বাই, টাটা, চি ইউ।